Rajo Sarkari Zarikura notun SOP onukori antozilla zatator ketrot kisu hitilota anisodio zito amikoigo suze zatribahi basomo solasolar ketrot etiakunu torna nide hahanai babasomo itimate bontokora kotakua hose kalizi hito sastamontigoraki hongbat melizon korikosil bahangbadike prosno hudhar utor to teokosil je bottoman basomo solasol korbula dia no hobo kindrihi homosota hangbadika aneta prosno korusil je bahiro real homo ahiase tia sastamontigoraki kosil as a covid test kora hoi station or statione gudike এনে ধৰণৰ বিভিন্ন কথা স্বাস্থ্যমন্ত্রী গৰাকীয়ে জনোৱাৰ পিছতে দেখিবলৈ পোৱা গৈছে বিশেষকৈ বাস চালকসকল হেণ্ডিমেনসকল মালিকসকল সকলোৱে ইতিমধ্যে অনুৰোধ কৰিছে তেওঁলোকে তেওঁলোকৰ দুৰ্দশাৰ কথা বুজাবলৈ চেষ্টা কৰিছে চৰকাৰখনক আৰু আহ্বান কৰিছে যাতে মুখ্যমন্ত্রী গৰাকীয়ে ডক্টৰ হিমন্ত বিশ্ব শর্মাই যাতে তেওঁলোকৰ কথাখিনি পুনৰবাৰ বিবেচনা কৰে এসওপি প্রকাশ হওয়ার পিছতে খবর বই প্রকাশ ঘটিছিল আইএসবিটি বাস স্ট্যান্ডত কিয়নো জি হম আন্তজিলা খুলি দেওয়ার পিছত যাত্রীবাহী পরিবহন হেওয়া মুকলি করে নিদিয়াত তেখেতকল খবর বই প্রকাশ ঘটাইছিল আর প্রতিবাদ হাব্যস্ত করেছিল বিগত সারিমা ধরি তেখেতকলে এক জমর যাতনাত ভুগিছে সারিমা ধরি আন্তজিলা হেওয়া বন্ধ আছিল জোয়াকালি তেখেতকলে হুকর খবর আহিব বলি অসম সরকার পর আশা করেছিল কিন্তু হুকর খবর নাহিল বিগত সারিমা ধরি তেখেতকলে বাহনৰ ঋণ পরিহৰ কৰিব পৰা নাই আর জহিব হৈ গৈছে এফালৰ পৰা বাহন হমু এই মুহূৰ্তত আমি আইএসবিটি কিছু দৃষ্টান্ত দেখুৱা মোৰ হতিৰ্থক দেখুৱা অনুরোধ জানাইছো এয়া হৈছে ফলভো কোম্পানি ফলভো এক নামি দামি বিলাহী বাহনৰ অৱস্থা যদি চোৱা যায় এই আইএসবিটি বাস স্ট্যান্ডত এনেদৰে পৰিত্যক্ত অৱস্থাত পৰি ৰৈছে জিপিনে চোৱা যায় হিপিনে ক্ষতিগ্রস্ত হৈছে বাহনখন ইয়াৰ সমান্তৰালভাৱে এখন বাহনে নহয় মোৰ হতি থকা আন এফালে দৃশ্য ঘূৰাবলৈ মই অনুৰোধ কৰিছো এয়া হৈছে আইএসবিটি বাস স্ট্যান্ডৰ দৃশ্য জোৱাকালি নতুন যে এসওপি ওলাইছিল এসওপি তেখেতসকলে আশা কৰিছিল যে আন্তঃজিলা খুলি দিয়া হ'ব যাত্ৰীবাহী সেৱাসমূহ মুকলি কৰি দিয়া হ'ব কিন্তু তাৰ পৰিৱৰ্তে আন্তঃজিলা খুলি দিয়া হ'ল কিন্তু যাত্ৰীবাহী সেৱা মুকলি কৰি নিদিলে যাৰ ফলত তেখেতসকল ক্ষোভিত হৈ পৰিছে আৰু তেখেতসকলে ঋণ পৰিশোধ কৰিব পৰা নাই এক প্ৰকাৰ তেখেতসকলৰ পানী ধানচৰ অৱস্থা হৈছে এয়া ফলভো এখন বাহনৰ দৃশ্য যি ফলভো ব্ৰেণ্ড বুলি ক'লে সকলো জানে যে এক নামী দামী বিলাহী বাহন কিন্তু এনেদৰে পৰিত্যক্ত হৈ অৱস্থাত আছে অকল আইএসবিটিত এখন বা দুখনে নহয় শতাধিক বাহন এতিয়া এনেদৰে পৰি আছে আৰু যি আইএসবিটি বাস স্ট্যান্ড বুলি ক'লে সকলোৱে জানে যে ৰাতিপুৱাৰ ভাগৰ পৰা গোটেই দুভগ নিশালৈকে এক কটকটীয়া নিৰাপত্তা বেষ্টনী থাকে সমান্তৰালভাৱে এক যেন মেলাৰ উৎসৱমুখৰ পৰিৱেশে বিৰাজ কৰে কিন্তু সেই উৎসৱমুখৰ পৰিৱেশৰ পৰিৱৰ্তে বিগত চাৰিমাহ ধৰি যদি চোৱা যায় এক নিমাওমাও পৰিৱেশে বিৰাজ কৰিছে তাৰ সমান্তৰালভাৱে এখেতসকলে যথেষ্ট আশা কৰি আছিলে যে আন্তঃজিলা খুলি দিছে বা যাত্ৰীবাহী লোকসকল যাব পাৰিব বা বাছ যোগে বা পৰিবহণ ব্যৱস্থা খুলি দিব কিন্তু খুলি নিদিয়াত তেখেতসকলে ৰাতিপুৱাৰ ভাগতে ওলাই আহিছিলে হাঁহিৰ মুখ লৈ কিন্তু হাঁহিৰ মুখ লৈ তেখেতসকলে ঘৰলৈ উভতি নগ'ল তাৰ বিপৰীতে আমাৰ সংবাদ মাধ্যমৰ আগত তেখেতসকলে এটা কথা স্পষ্টভাৱে উল্লেখ কৰিছে যদি অসম চৰকাৰে আন্তঃজিলা খুলি দিয়াৰ পিছত যাত্ৰীবাহী সেৱাসমূহ মুকলি কৰি নিদিয়ে তেতিয়াহ'লে তেখেতসকলে আত্মজা দিবলৈও কিন্তু এক প্ৰকাৰ হুংকাৰ দিছে এই ক্ষেত্ৰত চৰকাৰ প্ৰশাসনে কি ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰে বা চৰকাৰ প্ৰশাসনে কি ধৰণৰ গুৰুত্ব আৰোপ কৰে সেয়া লক্ষণীয় হ'ব ইতিমধ্যে নতুন এসওপি ঘোষণা হৈছে আৰু কোভিড 19 পৰিস্থিতিৰ বাবে যি আন্তঃজিলা যি যাতায়াতৰ ক্ষেত্ৰত কিছু শিথিলতা আনিলেও বিশেষকৈ যাত্ৰীবাহী বাছসমূহৰ চলাচল বৰ্তমানো বন্ধ হৈ আছে আৰু ইয়াক লৈ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বিশেষকৈ যিসকল যাত্ৰীবাহী বাছ বা ট্ৰেভেলাৰ বা তেনেধৰণৰ যাত্ৰীবাহী বাহনসমূহৰ যিসমূহ গৰাকী আছে তেওঁলোকে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু চৰকাৰক আহ্বান জনাব বিচাৰিছে যে তেওঁলোকৰ প্ৰতি কিছু সুদৃষ্টি দিব লাগে তেওঁলোকৰ যি লোকচান হৈছে কোভিড 19 পৰিস্থিতিৰ সময়ছোৱাত সেই সন্দৰ্ভত চৰকাৰে বিষয়টো বিবেচনা কৰিব লাগে কিয়নো ব্যাপক লোকচানৰ সন্মুখীন হৈছে তেওঁলোকে আমাক জানিবলৈ দিছে আমি পোনপটীয়াকৈ জানিবলৈ চেষ্টা কৰিম এইসকল লোকৰ পৰা যোৰহাটৰ যে কেনেধৰণে তেওঁ সন্মুখীন হৈছে মই জানিবলৈ চেষ্টা কৰিম যে দাদা আপোনাৰ পৰা জানিব বিচাৰিম যে কি ক'ব এই নতুন এসওপি পাছতো আপোনালোকক কিন্তু এতিয়াও আন্তঃজিলা যিসমূহ বাছৰ চলাচল বন্ধ আছে হয় এতিয়াতো আমাৰ চাৰে তিনিমান ধৰি বন্ধ হৈ আছে গাড়ীটো এই চাৰে তিনিমান ধৰি বেটেৰী গৈছে আপোনাৰ টায়াৰ বেয়া হৈছে গাড়ীখনৰ মেকানিকেলি বহুতখিনি ডিফেক্ট হৈ গৈছে আৰু প্ৰিমিয়ামটো দিবই পৰা নাই আৰু ৰোটেক্স ইঞ্চুৰেঞ্চ আৰু গাড়ী চাপকে তেনে একো সহায় কৰিব পৰা নাই আমাৰ নিজৰে অৱস্থা বেয়া এতিয়া সেইটো কাৰণে চৰকাৰক অনুৰোধ কৰিছোঁ বা ট্ৰেইন চলিছে বা ফ্লাইট চলিছে আমাকো এইটো চাপত চক চলা সুবিধা কৰি দিয়ক হয় ধন্যবাদ জনাইছোঁ দাদা কি কি ক'ব দাদা ক'বলৈ মানে এইটোৱে ক'ব বিচাৰিছোঁ যে চৰকাৰে আমাৰ বাছ ইণ্ডাষ্ট্ৰীৰ প্ৰতি অকণমান মনোযোগ দিয়ক আৰু যেনেকৈ ট্ৰেইন ফ্লাইট সকলো চলি আছে তেনেকৈ বাছখিনিও চলিবলৈ সুবিধা কৰি দি আমাৰ লগতে অসমৰ প্ৰায় এই ইণ্ডাষ্ট্ৰীটোৰ লগত দৈনিক 50,000 মানুহ জড়িত হৈ আছে সকলোকে দুবেলা দুমাঠি ভাত খায়
জিয়াই থাকিবলৈ অনুপ্ৰেৰণা দিয়ক, এয়া আমাৰ চৰকাৰৰ প্ৰতি। কিমান টকা গৈছে আপোনালোকৰ এই সময়ছোৱাত লোকচান হৈছে? দৈনিক প্ৰায় এখন বাছত বাৰ্ষিক আমাৰ প্ৰায় 2-2.5 লাখ টকা টেক্স আৰু ইঞ্চুৰেঞ্চৰ নামত ওলাই গৈছে আমাৰ হাতৰ পৰা। আৰু দুবছৰত প্ৰায় এখন বাছত 4 লাখমান টকা আমাৰ হাতৰ পৰা ওলাই গৈছে, যিটো কোনো চৰকাৰে আমাক সাহাৰ্যও দিয়া নাই আৰু যাৰ বিনিময়ত আমি কোনো ৰেহাইও পোৱা নাই। আৰু প্লাছ প্ৰিমিয়াম আমাৰ অনাদায় হৈ আছে, যিটো বেংকত মাহিলী দিব লাগে সেই প্ৰিমিয়াম অনাদায় হৈ আছে। বেংকে প্ৰতিদিনে আমালৈ ফোন কৰে যে অনাদায় পইচা দিবলৈ, কিন্তু আমি দিব পৰা নাই। কিন্তু বাছ যিহেতু চলা নাই, ৰোড টেক্স দিব লগা হৈছে। ৰোড টেক্স দিব লগা হৈছে, চৰকাৰে কোনো আমাক ৰোড টেক্সৰ ৰেহাই দিয়া নাই। খালি চৰকাৰে সময়টো দিছে আমাক ছেপ্টেম্বৰ মাহৰ 30 তাৰিখলৈকে ডেডলাইন, তাৰ ভিতৰত আমি ৰোড টেক্স আদায় দিব লাগে। কিন্তু কেৰেলা, চেন্নাই তেনেকৈ 2-3খন ষ্টেটত ৰোড টেক্স ৰেহাই দিছে, কিন্তু অসম চৰকাৰে সেইটো ক্ষেত্ৰত কোনো ৰেহাই দিয়া নাই বুলি আমি এতিয়ালৈকে জানিব পাৰিছোঁ। হয়, যিহেতু আমালৈ পৰিবহণ বিভাগৰ পৰা দৈনিক ৰোড টেক্স আদায় দিবলৈ ফোন কৰিয়ে আছে। হয়, ধন্যবাদ জনাইছোঁ। আৰু লোক আছে, মই জানিবলৈ চেষ্টা কৰিম কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিব, কি কি ক'ব চৰকাৰে। এটা আহ্বান জনাইছোঁ, আহ্বানে কৰিব পাৰোঁ, গতিকে আহ্বান জনাইছোঁ যে অতি সোনকালে তাৰমানে আমাৰ যিহেতু এই উদ্যোগটোৰ লগত অকল অসমীয়া মানুহখিনিয়ে জড়িত হৈ আছে, শিক্ষিত অসমীয়া মানুহখিনি, এই মানুহখিনি অন্ততঃ জীয়াই থাকিবৰ কাৰণে এটা সুবিধা কৰি দিয়ক। কাৰণ প্ৰত্যেকটো বছৰে যিটো ধৰণৰ ধৰক 4 মাহ আমাৰ বন্ধ কৰি গৈছে, সেইটো ক্ষেত্ৰত থাকিবলৈ হ'লে আমি আমাৰ ল'ৰা ছোৱালীক আমি পোহপাল দিবগৈ নোৱাৰিম।